হেল্ল' বন্ধু বান্ধৱীসকল, আজি আমি যাব ওলাইছোঁ দৌল গোবিন্দ টেম্পললৈ বুলি কৰিম কাছাৰী ঘাটৰ পৰা। এয়া মা আৰু মোৰ হাজবেণ্ডে ভিডিঅ' কৰি আছে। আমি গাড়ীত বহিলোঁ, বহি এতিয়া আমি কাছাৰী ঘাটত পাই গ'লোঁ। পাই আমি ৰোপৱেদি যাম, গতিকে ৰোপৱেত আমি টিকেট কাটিলোঁ। টিকেট কাটি উঠি বহিলোঁ, আমা বহি লৈছে। এয়া ৰোপৱে চালকজন, তেখেতে আমাক নিয়ন্ত্ৰণ কৰি লৈ যাব। এতিয়া আমি ব্ৰহ্মপুত্ৰৰ ওপৰেদি যাম। আমি উমানন্দ টেম্পলৰ ওপৰেদিয়ে যাম। এয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এইখন আমাৰ গাড়ী, বৰ বিশেষ আজি মানুহ নাই ৰাতিপুৱা, গতিকে মাত্ৰ আঠজন মানুহ আছে। আৰু এইখন আমাৰ ইণ্ডিয়াৰ ভিতৰতে দীঘল ৰূপৱে হয় ব্ৰহ্মপুত্ৰৰ ওপৰত। আৰু এইখন আপোনাৰ প্ৰায় 1800 মিটাৰ দীঘল। বহুত ভাল লাগিছে আহি পেলাই, ওপৰৰ পৰা ব্ৰহ্মপুত্ৰখন চাই পেলাই বহুত ভাল লাগিছে। আপোনালোক সকলো আহিব। এয়া আমি উমানন্দ পাইছোঁ। এয়া উমানন্দলৈ আপুনি ফেৰী দি আহিব পাৰে। এয়া পৃথিৱীৰ ভিতৰত সকলোতকৈ সৰু নদীদ্বীপ হয়। আপুনি এয়া উমানন্দৰ শিৱ মন্দিৰ, দৌল গোবিন্দলৈও ফেৰী দি যাব পাৰে। যদি ফেৰি দি আহে সেই তাতে নামিব লাগিব। তাত নামি পেলাই আপুনি সেইখিনি খোজকাঢ়ি পাৰ হৈ যাব লাগিব। এয়া আমি একেটা টিকেটতে যদি আহে 2 ঘণ্টাৰ ভিতৰত ঘূৰি আহে তেতিয়াহ'লে 150 টকা লাগিব। আৰু যদি এবাৰ আহি পেলাই গোটেই দিনটো তাত দৌল গোবিন্দ চাই মেলি আহিব বিচাৰে তেতিয়া 100 টকা যাওঁতে আৰু 100 টকা আহোঁতে। বহুত ধুনীয়া প্ৰাকৃতিক দৃশ্য হয়। এয়া আমি আহি পাই গ'লোঁ উত্তৰ গুৱাহাটী। এয়া আমি নামিছোঁ ৰোপৱেৰ পৰা, দৌল গোবিন্দ মন্দিৰ যাম, মন্দিৰ দৰ্শন কৰিম। মানুহজনে পূৰা ভিডিঅ' কৰাত ব্যস্ত। ৰোপৱেখন বহুত ধুনীয়া দেখিবৰ কাৰণে। আমি এতিয়া দৌল গোবিন্দ মন্দিৰ পাম আৰু। মা কিবা কবা, নাকচান খুলি।
দেবজনী কাকতি পাহাৰৰ পলে আহি আছো পাহাৰৰ পলে আহি আছো দৌলগোবিন্দ মন্দিৰ দৌলগোবিন্দ মন্দিৰ দৰ্শন কৰিবলৈ হে আৰু আমি ৰূপৰ পৰা আহি এইখিনি মাত্ৰ আপোনাৰ 800 মিটাৰ তাতে আপুনি স্কুটি পাব গাড়ী পাব সিহঁতে আপোনাক 300-400 টকা বহুত ক'ব আপোনালোকে যে অকল দৌলগোবিন্দ মন্দিৰ আহে তেতিয়া অকল 800 মিটাৰ খোজকাঢ়িলে হ'ব এয়া এতিয়া আমি মন্দিৰত প্ৰৱেশ কৰিছোঁ সেৱা কৰোঁ ইয়াতে বন্তি জ্বলাব নিদিয়ে আমি বেলেগ এটা ঘৰত বন্তি জ্বলাব দিয়ে যিহেতু তাতে আমি বন্তি জ্বলাওঁ ইয়াত সোমাই প্ৰাৰ্থনা কৰি লৈছোঁ ইয়াতে বন্তি জ্বলাম এতিয়া আমি ইয়াতে বহুত মানুহ চবেই বন্তি ধূপ জ্বলাই আছে যিহেতু ইয়াতে আমিও জ্বলাই লৈছোঁ বন্তি মালা পিন্ধাম ভগৱানক বন্তি জ্বলোৱা হৈ গ'ল আমি ইয়াৰ পৰা ধূপ বন্তি জ্বলালোঁ জ্বলাই পেলাই ইয়াৰ পৰা আমি আকৌ মন্দিৰত যাম তাত আকৌ প্ৰাৰ্থনা কৰিম পাণ্ডুটোৰ লগত অলপ ধেমালি কৰি ল'লোঁ এতিয়া আমি আকৌ আহিছোঁ মন্দিৰত ভিতৰলৈ তাত আমি ধূপ বন্তি জ্বল আৰু মালা দিলোঁ ধূপ বন্তি জ্বলালোঁ ইয়াত আমি প্ৰসাদ দিম আৰু তামোল পাণ দি পেলাই সেৱা কৰিম মেইন মন্দিৰে ভিডিঅ' কৰিব নিদিয়ে যিমানখিনি পাৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ আমি এতিয়া ভিডিঅ' খাইছোঁ ভিডিঅ' খাইছোঁ আমি এতিয়া খীৰ খাইছোঁ খীৰ প্ৰসাদ খাই হৈ গ'ল দৌলগোবিন্দত আহিলোঁ আমি ভিডিঅ' খাইছোঁ বুলি ক'লোঁ মাছ ধুনীয়া লাগিছে লিপষ্টিকটো পাতি ন আমাকো ভাল লাগিছে এইয়া পাৰ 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 মজা লাগিছে এতিয়া আমি ভোগ খালোঁ ভোগ খোৱাৰ পিছত ইয়াতে অলপমান ফটোশ্বুট কৰিলোঁ ফটোশ্বুট কৰি যিহেতু আমাৰ হাতত টাইম কমি আহিছে দুঘণ্টাৰ ভিতৰত ওলটি যাব লাগিব তো এতিয়া আমি মন্দিৰৰ পৰা ওলাইছোঁ মন্দিৰৰ ওচৰতে গণেশ মন্দিৰ আছিলে আমি প্ৰথমে যোৱাৰ আগতে গণেশ মন্দিৰতে প্ৰাৰ্থনা কৰিব লাগে যিহেতু প্ৰাৰ্থনা কৰি পেলাই ইয়াত সেন্দুৰ দিলোঁ মালা দিলোঁ বন্তি জ্বলাই আমি দৌল মন্দিৰত গ'লোঁ এতিয়া আমি আকৌ ৰোপৱে'ৰে গুৱাহাটী কাছাৰী অভিমুখে যাত্ৰা আকৌ আৰম্ভ কৰিছোঁ এতিয়া আমি ৰোপৱে'ৰে গৈ আছোঁ এয়া আমি উমানন্দ পালোঁ আকৌ ইয়াতে প্ৰাৰ্থনা কৰিছোঁ ওপৰৰ পৰাই প্ৰাৰ্থনা কৰি পেলাই এতিয়া আমি আৰু 10 মিনিটহে লাগে 5 মিনিট গ'ল 5 মিনিট আছে সেয়া ফেৰি আঁতৰৰ পৰা বহুত বেছি ভাল লাগে উমানন্দ টেম্পল